Namaskar, Shagadam Janaisu Moro Innovative Video Loi. Aji eta border design anisu to side border. Etu apnaloke kurti paribo koribo aro sadharon mekhela to border hisabe koribo paribo. Jikono kaporote koribo paribo. Akebare sohoj hoy aro dekhibolo dhuniya silai tu. এতিয়া আপোনালোকে ডিজাইনটো কৰিবলৈ হলে এনেকৈ তিনডাল আসমাই লব তাৰ পাছত এডখৰ পৰা এডখলে 3 সেমিৰ লব আৰু এডখৰ পৰা এডখৰলে 1.5 সেমিৰ লব আৰু এনেকৈ এয়া এডখৰ পৰা এডখলে 2 সেমিৰ কৈ লব দাগ দি লব হৰু হৰু কৈ এনেকৈ ফুট দি এটো এনেকৈ আকি লব কাট পেন্সিলে আপোনালোকে এটো আকোতে অকণ পাতল কৈ আকিব মই আপোনালোকে ধৰিব পাৰিবৰ কাৰণে অকণ ডাঠ কৈ আকিছো পাতল কৈ আকিললে পিছত পেন্সিলৰ কালৰবোৰ যায় গৈ কাপোৰৰ পৰা বহুতে মই খুদিছিলে পেন্সিল কাপোৰৰ পৰা পেন্সিলৰ ডাগবোৰ কেনেকৈ আঁতৰাব পাৰি বুলি এটো আপোনালোকে আকোতে একেবাৰে পাতল কৈ আকিব পিছত নিজে নিজে উঠি যায় বেছি ডাঠ কৈ কোলা কোলা কৈ আকিলে মানে অকণমান দিন লাগে যাবলৈ আৰু লেতেৰাও হৈ পৰে এতিয়া আহকচোন চিলাইটো কৰি যাওঁ আৰু মই সিলাইটো কৰিবৰ বাবে এনেকুৱা ডিএমসি সূতা লৈছো ডলি তিনটা কালৰ লৈছো ৰঙা কলা আৰু হালধীয়া
ইয়ার মণিটো আপোনালোকে এই ডোখৰটো লগাব পাৰিব মাজৰ খালি ঠাই ডোখৰত নহলে বা এনেকৈ তিনিটাকেও লগাব পাৰিব ওপৰত এটা তলত এটা এনেকৈ লগালেও ভাল লাগে দেখিবলৈ মণিবোৰ অকণমান সৰু সৰু হ'লে বেছি ধুনীয়া লাগে ডিজাইনটো কেনেকুৱা লাগিলে কমেণ্ট কৰি সকলোৱে জনাব আৰু যিসকলে মোৰ এই ভিডিঅ'টো প্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তেন্তে আকৌ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ ধন্যবাদ।